প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পিছত সলনি হৈছে AIUDFৰ স্থিতি। উজনিত বিজেপিক সমৰ্থন কৰা AIUDF বৰাক নামনি বিপৰীত। গৌৰৱ গগৈ মুছলমান হৈছে, এতিয়া কোনো হিন্দু মানে তাক ভোট দিব নালাগে। মোৰ অপজিচন হাৰিলে মই ভাল পাম, মই কেনেকুৱা ভাল পাম জিকিলে। হয়, ৰাজ্যৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈ সমৰ্থন কৰিছিল AIUDF প্ৰধান বদৰুদ্দিন আজমলে। দুদিন পূৰ্বৰ AIUDF প্ৰধান বদৰুদ্দিন আজমলে বিজেপিক সমৰ্থন কৰিলেও দ্বিতীয় তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ সন্মুখত সলনি কৰিছে স্থিতি। বিজেপি নহয়, বিজেপি বিৰোধী শক্তিৰ সৈতে আজমল। সৰ্বভাৰতীয় পৰ্যায়ত দিল্লীত নন বিজেপি চৰকাৰ আহিব, ইণ্ডিয়া গঠবন্ধন চৰকাৰ তাতে হ'ব। আমি উইদাউট এনি কণ্ডিশ্যন তাতে নন বিজেপি চৰকাৰ হ'লে আমাৰ সমৰ্থন থাকিব। ইণ্ডিয়া এলায়েন্সৰ চৰকাৰক উপহাৰ দিব AIUDFৰ তিনিখন আসন। নগাঁও, কৰিমগঞ্জ, ধুবুৰীত AIUDFৰ জয় নিশ্চিতৰ দাবী আজমলৰ। আৰু নিশ্চিতভাৱে আমি সেই চৰকাৰক সমৰ্থন দি আমাৰ তিনিজন MP যাব। ৰাইজৰ হকে আমি তেখেতসকলৰ লগত, সেই নন বিজেপি গভৰ্ণমেণ্ট ফৰ্ম হ'লে তেখেতসকলৰ লগত থাকি আমি ৰাইজৰ কাম কৰিম। মঙ্গলবাৰে AIUDFে দলৰ নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰি বিজেপি চৰকাৰৰ বৈষম্যমূলক নীতিৰ বিৰুদ্ধে সৰব হৈ উঠে। লগতে ইণ্ডিয়া এলায়েন্সৰ চৰকাৰে সমতা, সমন্বয় আৰু সমবিকাশত গুৰুত্ব দিব বুলি উল্লেখ কৰে। সমন্বয়ন কৰা AIUDFৰ সমবিকাশ, সমন্বয়ন, সমতা স্থাপন, বৈষম্য দূৰীকৰণ, ডিস্ক্ৰিমিনেশ্যন দূৰীকৰণ, এইটো আমাৰ প্ৰথম লক্ষ্য আৰু উদ্দেশ্য। আৰু সেই কথা আমি ইস্তাহাৰত স্পষ্টভাৱে উল্লেখ কৰিছোঁ আৰু নিশ্চিতভাৱে আমি তেনেকুৱা ধৰণৰ কৰাৰ কাৰণে আমি প্ৰয়াস কৰিম। ইয়াৰ লগতে নিবনুৱা সংস্থাপন, বিশ্ববিদ্যালয় স্থাপন, বান কৰা খহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে স্বীকৃতি, চৰাৰ মাটি পত্তা প্ৰদানকে ধৰি বহুকেইটা প্ৰতিশ্ৰুতি প্ৰদান কৰে। এইবুলি নন বিজেপি গভৰ্ণমেণ্ট ফৰ্ম হ'লে আমাৰ তিনিজন MP দিল্লীত গৈ আমি নিশ্চয় সেই চৰকাৰক আমি সহযোগ কৰিম। আৰু তাতে বানপানী আৰু গৰাখহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি দিয়াই আৰু ইয়াৰ পাৰ্মানেণ্ট সমস্যা সমাধানৰ কাৰণে আমাৰ প্ৰচেষ্টা থাকিব, সেই কথা আমি আমাৰ ইস্তাহাৰত আমি উল্লেখ কৰিছোঁ। ইমানেই নহয়, বিজেপি চৰকাৰ আহিলে ইউনিফৰ্ম চিভিল কোড হ'ব বুলি কৰি অহা প্ৰচাৰৰ বিপৰীতে এনে ব্যৱস্থা হ'ব নিদিয়ে AIUDFে। ইউনিফৰ্ম চিভিল কোড তেখেতসকলে আনিম বুলি কৈ আছে, গতিকে গভৰ্ণমেণ্ট নাহিলেতো প্ৰশ্নই নাহে, বিজেপি গভৰ্ণমেণ্ট নাহেই, গতিকে ইউনিফৰ্ম চিভিল কোড আমি কোনো পদ্ধতি কোনো কালে আমি এইটো সমৰ্থন নকৰোঁ, তেনেকুৱা ধৰণৰ পৰিকল্পনা আছে, আমাৰ প্ৰচেষ্টা আছে। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।